নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে নির্বাচন এক্সপ্রেস স্টুডিওত মানে প্ৰথমটো খবৰ সমাগত লোকসভা লৈ নিউজ এইটিনেটওয়কর দেশের সৰ্ববৃহৎ অপিনিয়ন পল একৈছখন ৰাজ্যৰ পাঁচশ ওঠৰটা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন পোল দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত চাওক আজি সন্ধিয়া ছয় বজাৰ পৰা নিউজ এইটিনৰ মেগা অপিনিয়ন পল চাৰি ঘণ্টাৰ এই মেগা অপিনিয়ন পোল দেশবাসীর ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ চাওক এই মেগা অপিনিয়ন পল আৰু পাঁচশ ওঠৰটা সমষ্টিৰ প্ৰত্যেকটো সমষ্টিলৈ ভোটাৰৰ পোনপটীয়াকৈ ফোন যোগে নহয় মুখামুখিকৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছেটিলৈ গৈ দুই লক্ষাধিক ভোটাৰৰ মতামত সংগ্ৰহ কৰা হৈছে ইয়াৰে ভিতৰত সামৰি লোৱা হৈছে অসমৰ চৈধ্যটা সমষ্টিও এইবাৰ লোকসভা নিৰ্বাচনত কোনটো দলৰ প্ৰতি আকৃষ্ট ভোটাৰ কাক জয় কৰাবলৈ সিদ্ধান্ত লৈছে ভোটাৰে কিয় জয় করাব খুঁজিছে পছন্দর দলটুক রাহুল গান্ধীর ভারত জড়ো যাত্রায় কি শক্তিশালী কংগ্রেস করেছে প্রধানমন্ত্রী নরে মোদীক পুনের প্রধানমন্ত্রী হিসাবে বিচারে নেবাস কোনে দখল করব দিল্লির মস্ণত ভোটারর কোন দল অধিক পছন্দর। নিউজ এইটিনত আজি সন্ধ্যে ছয় বজার পর প্রচারিত হব দেশের সর্ববৃহৎ অপিনিয়ন পল আর ভোটারর পছন্দ তথ্য পুঙ্খানুপুঙ্খভাবে বিশ্লেষণ করে দিয়া হব এই মঞ্চ বিশ্লেষণ করব পলিটিকেল প্যানেলে আৰু এই মুহূৰ্তত নিউজ ৰুমৰ পৰা সতীৰ্থ প্ৰাঞ্জল হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ প্ৰাঞ্জল মেগা অপিনিয়ন প'ল আৰু এই গোটেই অপিনিয়ন প'লত দেশবাসীয়ে কি ভাবে আৰু আমাৰ এই অপিনিয়ন প'লত দেশৰ সৰ্ববৃহৎ অপিনিয়ন প'লত ফোন যোগে নহয় পোনপটীয়াকৈ দুই লাখৰো অধিক ভোটাৰৰ মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে আজি ছয় বজাৰ পৰা বিশেষ সম্প্ৰচাৰ নিশ্চয় গীতাচিয়াজি ছয় বজাৰ পৰা বিশেষ সম্প্ৰচাৰ এয়া হৈছে বিশ্বৰ সৰ্ববৃহৎ নিৰ্বাচনৰ দেশৰ ভিতৰতেই সৰ্ববৃহৎ অপিনিয়ন প'ল নিউজ এইটিন নেটৱৰ্কত আৰু কেইটামান মুহূৰ্ত আপুনি আছে বুলি কৈছেই আমিও ইতিমধ্যে জনাই থৈছোঁ যে দুই লাখৰো অধিক লোকৰ ওপৰত চেম্পুল ছাইজ হিচাপে তেওঁলোকৰ ওপৰত সমীক্ষা চলোৱা হ'ল পোনপটীয়াকৈ তেওঁলোকক সাক্ষাৎ কৰি মতামতবোৰ গ্ৰহণ কৰা হ'ল পাঁচশ তিয়াল্লিছটা সমষ্টিৰ নব্বৈ শতাংশই কভাৰেজ কৰা হৈছে মানে পাঁচশ ওঠৰটা সমষ্টি আৰু সেই পাঁচশ ওঠৰটা সমষ্টিৰ জনগণৰ কাষ চাপি প্ৰায় দুই লাখতকৈ অধিক লোকৰ কাষ চাপি তেওঁলোকক সোধা হৈছে কেইবাটাও প্ৰশ্ন আমাৰ যিসকলে ছাৰ্ভে চলাইছিল সমীক্ষা চলাইছিল প্ৰশ্নসমূহ আছিল এনেধৰণৰ যে দেশৰ প্ৰধানমন্ত্ৰী কেনে হোৱা উচিত বা দেশৰ প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে দিল্লীৰ মজদত কোন বহাটো বিচাৰে চৰকাৰী আঁচনিসমূহক লৈ আপোনালোকৰ কি মতামত আছে চৰকাৰী আঁচনিসমূহৰ বাবে বিজেপি লাভান্বিত হ'ব নেকি ৰাহুল গান্ধীৰ ভাৰত জোড় যাত্ৰাই তেওঁক আগন্তুক লোকসভা নিৰ্বাচনত কিমান সহায় কৰিব কংগ্ৰেছক কিমান সহায় কৰিব বিৰোধী ঐক্যক কিমান সহায় কৰিব সেই সকলো প্ৰশ্ন লৈ যোৱা হৈছিল এইসকল ভোটাৰৰ কাষলৈ আৰু তেওঁলোকে যি যি মতামত আগবঢ়াইছে সেই মতামত এক্সক্লুচিভলি আমাৰ এই নিউজ এইটিনৰ মেগা অপিনিয়ন প'লত কেইটামান মুহূৰ্তৰ পাছতেই আমাৰ দৰ্শকসকলৰ বাবে আমি সম্প্ৰচাৰ কৰিম মাত্ৰ আমি এখন নক্সা দেখুৱাইছোঁ এয়া অৱশ্যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে অসমৰ এখন নক্সা অসমৰ মেপখন দেখুৱাইছোঁ তাত এতিয়া সম্পূৰ্ণ এক বেলেগ ছবি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত দেখা গৈছে তাৰ শেহতীয়া প্ৰতিটো তথ্য এই মেগা অপিনিয়ন প'লত অসমৰ চৈধ্যটা লোকসভা সমষ্টিৰ ক'ত ক'ত সমীক্ষা চলোৱা হৈছিল সেই গোটেইখিনি কেইটামান মুহূৰ্তৰ পাছতে আমাৰ দৰ্শকসকলে গম পাব মুঠতে প্ৰতিটো পুংখানুপুংখ তথ্য রাইজে এটা আভাস পাব পাৰিব যে আগন্তুক দিনত দেশত কেনে এখন সরকার গঠন হবল গৈ আছে বা সরকার ছবিখন কেনে কো হবো নির্বাচনৰ পিছৰ ছবিখন কেনে কো আমি আভাস দিবলৈ পূর্ণ যত্ন কৰিছো কিয়নো মেগা অপিনিয়ন পোল আৰু 2 লাখৰ অধিক লোকৰ পৰা মতামত জানিবলৈ যত্ন কৰা হৈছিল প্ৰাঞ্জল আপুনি কোৱাৰ ধৰণে আৰু আমি দৰ্শকক পুনৰবাৰ কওঁ যে পলিটিক্যাল এনালিস্ট আমাৰ হৈতে থাকিব আজিৰ প্যানেলিস্ট হিচাপে তেওঁলোক থাকিব আৰু আজি তেওঁলোকে এই যে ফলাফল এই ফলাফলৰ তেওঁলোকে ভুনৰ বিশ্লেষণ দাঙি ধৰিব পুংখানুপুংখ বিশ্লেষণ প্ৰাঞ্জল তেওঁলোকে দাঙি ধৰিব আৰু বিশেষকৈ এই যি আমাৰ মেগা শ্ব' এই বিশেষ আমাৰ কাভাৰেজ বিশেষ আমাৰ সম্প্ৰচাৰ ইয়াত আহ ৰাইজে কি ভাবে ভোটাৰৰ মনৰ কথা কি ভোটাৰৰ পৰা পোনপটীয়াকৈ আমাৰ প্ৰতিনিধিয়ে পোনপটীয়াকৈ কথা পাতিছে ভোটাৰৰ মনৰ কথা পোনপটীয়াকৈ জানিবলৈ যত্ন কৰিছে নিশ্চয় নিশ্চয় আপুনি সঠিক কথাই কৈছে পোনপটীয়াকৈ মানে সাধাৰণতে বহু সমীক্ষকে কি কৰে বা ছাৰ্ভে যিসকলে চলায় তেওঁলোকে ফোনৰ জৰিয়তেও তথ্যবোৰৰ সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়া আমি দেখিবলৈ পাওঁ আদান প্ৰদান কৰে কথা বতৰাৰ কিন্তু আমাৰ যিসকল সমীক্ষক আছে যিসকলে ছাৰ্ভে চলাইছেগৈ পোনপটীয়াকৈ গৈ ভোটাৰৰ কাষত গৈছে তেওঁলোকৰ পৰা পোনপটীয়াকৈ মতামতবোৰ সংগ্ৰহ কৰিছে সেয়েহে এয়া হৈছে সৰ্ববৃহৎ দেশৰ অপিনিয়ন প'ল আৰু লগতে আপুনি কৈছে যে পেনেলিষ্ট থাকিব স্বাভাৱিকতে আমাৰ আজি ৰাজনৈতিক বিশ্লেষক বা আন আন একাংশ অতিথি তেওঁলোকতো থাকিবই তেওঁলোকে মতামতবোৰ আগবঢ়াব কিন্তু সম্পূৰ্ণৰূপে যিখিনি তথ্যৰ আধাৰত কথা যিখিনি ডেটাৰ ভিত্তিত কথা সেইখিনি আমি সম্প্ৰচাৰ কৰিম মানে দুটা দিশ ইয়াত থাকিব গীতাশ্ৰী এফালে আমি ডেতাবোৰ প্ৰকাশ কৰিম যিখিনি ডেটা আমি দুই লাখতকৈ অধিক লোকৰ পৰা সংগ্ৰহ কৰিছোঁ তেওঁলোকৰ মতামত কি আৰু তাৰ পাছত যিসকল আমাৰ পেনেলিষ্ট থাকিব ৰাজনৈতিক বিশ্লেষক থাকিব তেওঁলোকৰ মতামত কি মানে দুটা এংগল থাকিব আৰু দৰ্শকসকলে এই দুয়োটা দিশৰ পৰা মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে বা পাঁচশ ওঠৰটা সমষ্টিত ভোটাৰৰ সৈতে পোনপটীয়াকৈ আমাৰ প্ৰতিনিধিয়ে কথা পাতিছে অৰ্থাৎ সমগ্ৰ দেশ সামৰি লোৱা হৈছে আৰু সেইবাবে দেশৰ ভিতৰত আটাইতকৈ ডাঙৰ অপিনিয়ন পল হয় সেইবাবে দেশৰ সবাতোকৈ বৃহৎ আৰু ডাঙৰ অপিনিয়ন প'ল ইয়াৰ আমি জানো যে ভাৰতবৰ্ষৰ গণতন্ত্ৰ বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ আৰু এই লোকসভা নিৰ নিৰ্বাচন হৈছে বিশ্বৰ সৰ্ববৃহৎ লোকসভা নিৰ্বাচন আৰু এই সৰ্ববৃহৎ লোকসভা নিৰ্বাচনৰ কভাৰেজ আমিতো কৰিমেই কিন্তু এই অপিনিয়ন প'ল মেগা অপিনিয়ন প'ল য'ত প্ৰতিটো তথ্য দুই লাখতকৈ অধিক লোকৰ পৰা যিখিনি তথ্য আমি আহৰণ কৰিছোঁ সেইখিনি আমাৰ দৰ্শকসকলে আজি সৰ্বপ্ৰথম লাভ কৰিব এতিয়াও নিৰ্বাচনলৈ দিন আছে নিৰ্বাচনী অধিসূচনাই জাৰি হোৱা নাই নিৰ্বাচন আয়োগে নিৰ্বাচনৰ তাৰিখে নিৰ্ধাৰণ কৰা নাই মাত্ৰ কংগ্ৰেছ দলৰ বিজেপি দলৰ এনেধৰণে প্ৰাৰ্থীবোৰ ঘোষণা কৰি থকা হৈছে বিজেপিয়ে সৰ্বপ্ৰথমে নিজৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিলে এতিয়া কংগ্ৰেছ দলেও কৰিছে দ্বিতীয় পৰ্যায়ত কিন্তু এইখিনি সময়তে আমাৰ এই মেগা অপিনিয়ন প'ল যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে পোনপটীয়াকৈ গৈ আমাৰ সকল সমীক্ষক আছে তেওঁলোকে ডেটাবোৰ সংগ্ৰহ কৰিছে তথ্যবোৰ সংগ্ৰহ কৰিছে দুই লাখতকৈ অধিক চেম্পুল চাইজ

গোটেইখিনি ওলাই আহিছে আৰু দৰ্শকসকলক আমি জন জ্ঞাত জনাই থওঁ যে আমাৰ যিসকল সমীক্ষক তেওঁলোকে পোনপটীয়াকৈ প্ৰশ্ন সুধিছে যে দেশৰ প্ৰধানমন্ত্ৰী এবাৰ কোন হোৱাটো বিচাৰে দেশৰ বিৰোধী দলৰ প্ৰতি তেওঁলোকৰ ধাৰণা কি ৰাহুল গান্ধীয়ে যি ভাৰত জোৰ যাত্ৰা বা ভাৰত জোৰৰ ন্যায় যাত্ৰা কৰিছে সেই ভাৰত জোৰৰ ন্যায় যাত্ৰাৰ ফলত ৰাহুল গান্ধীৰ কিবা লাভ হ'বনে অথবা বিৰোধী ঐক্যৰ কিবা লাভ হ'বনে

আচলতে আমি আৰম্ভ কৰিম এই মেগা অপিনিয়ন পল আৰু আমি দৰ্শকক পুনৰবাৰ জনাম যে কেইবা ঘণ্টা জোৰা আমাৰ এই বিশেষ সম্প্ৰচাৰ চলিব এক্সপাৰ্ট পেনেলিষ্ট আমাৰ সৈতে থাকিব আৰু প্ৰাঞ্জল এই ধৰণে আমি দৰ্শকক আহ্বান নিশ্চয়কৈ কৰিম যে তেওঁলোকে এই অনুষ্ঠানত এই অনুষ্ঠান চাওক চাবলৈ আগ্ৰহ কৰিম বা চাবলৈ অনুৰোধ কৰিম আৰু লগতে চাই তেওঁলোকে এখন আচলতে অনাগত দিনত কি ধৰণৰ ছবি দেখিব সেয়া নিশ্চয়কৈ বুজি পাব বা এখন ছবি আচলতে এই ইয়াৰ জৰিয়তে পোহৰলৈ আহিব বুলি নিশ্চিত ৰূপত ক'ব পাৰি মেগা অপিনিয়ন প'ল আজি ছয় বজাৰ পৰা ধন্যবাদ প্ৰাঞ্জল জনালে আৰু এইধৰণে একৈশখন ৰাজ্যত পাঁচশ ওঠৰটা সমষ্টি সামৰি এই মেগা অপিনিয়ন পল কংগ্ৰেছৰ টিকট বঞ্চিত সাংসদ আব্দুল খালেকে ঘটাইছে বিস্ফোৰণ প্ৰদেশ কংগ্ৰেছত কি হৈছে প্ৰদেশ কংগ্ৰেছত মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ কোন আছে প্ৰদেশ কংগ্ৰেছত মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ এগৰাকী ব্যাগুম নেতা থকাৰ অভিযোগ আনিছে খালেকে আৰু কংগ্ৰেছত থকা মুখ্যমন্ত্ৰীৰ সেই ঘনিষ্ঠ নেতাৰ বাবেই টিকটৰ পৰা বঞ্চিত হোৱাৰ অভিযোগো আনিছে বৰ্তমান বৰপেটাৰ সাংসদগৰাকীয়ে অৱশ্যে তেওঁক এইবাৰ টিকট দিয়া শুনা অৰ্থাৎ তেওঁ বৰ্তমান তেওঁৰ নিৰ্বাচনী যুঁজত তেওঁ অৱতীৰ্ণ নহয় তেওঁ টিকটৰ পৰা বঞ্চিত হ'ল মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ কংগ্ৰেছী নেতাই ৰাজহুৱাকৈ অপপ্ৰচাৰ চলোৱাৰ অভিযোগ আব্দুল খালেকে আনিছে নিজকে গান্ধী আৰু নেহৰুৰ আদৰ্শৰে বিশ্বাস কৰা বা বিশ্বাস রখা কংগ্রেসি কলে আব্দুল খালেকে র্যের যিকোনো সমিত নির্বাচন খেলিবলৈ সাজু থাকার পশতো কংগ্রেসের টিকট নোপ অসন্তুষ্ট আব্দুল খালেক যে পার্টিয়ে যত দিয়ে তাতে খেলি চৈধটা সমষ্টি তিনিটা সংরক্ষিত এগারোটা অসংরক্ষিত পাৰ্টীয়ে মোতকৈ বেছি উপযুক্ত প্ৰাৰ্থী পাইছে তেওঁলোকক দিছে মই ভাল পাইছো মই কি মই কংগ্ৰেছত আছো পাৰ্টীয়ে হয়তো কিবা ভাবিছে পাৰ্টীয়েহে ক'ব কাৰণ পাৰ্টীয়ে হয়তো মোতকৈ বেছি উপযুক্ত প্ৰাৰ্থী পাইছে মই যোৱাবাৰ এক লাখ চল্লিছ হাজাৰত জিকিছিলো হয়তো পাৰ্টীয়ে যি এঘাৰটা অসংক্ষিত চবতে তাতকৈ বেছি ভোটত জিকিব হয়তো দুই লাখৰ বেছি ভোটৰ ব্যৱধানত জিকিব সেইটো বেলেগ কথা মই সেইটো নকওঁ এতিয়া কিন্তু কথাটো কৈছোঁ এইটো পাৰ্টীয়েহে ক'ব পাৰিব পাৰ্টীৰ মুখপাত্ৰসকল আছে সভাপতিসকল আছে কিন্তু এটা কথা মই কৈ দিছোঁ এই কালি টিকট ঘোষণা হৈছে আমাৰ প্ৰদেশ কংগ্ৰেছত এজন বিয়াগম নেতা আছে মুখ্যমন্ত্ৰী বিৰাট ঘনিষ্ঠ এজন বিয়াগম নেতা তেখেতৰ ঘনিষ্ঠ কংগ্ৰেছৰ পদাধিকাৰী কেইটামানে মোক একদম তোলা ধূনা দিয়াচ গতিকে পাৰ্টীয়ে যদি অনুশাসনৰ কথা কয় মইতো কংগ্ৰেছ দলৰ সদস্য হৈ আছোঁ এতিয়াও মই পলিটিকেল এফেয়াৰ্চ কমিটীৰ মেম্বাৰ গতিকে মোৰ বিৰুদ্ধে যিকেইটা ৰাজহুৱাকে কৈ আছে সামাজিক মাধ্যমত পাৰ্টীয়ে অনুশাসনৰ কথা ক'লে চৌবিছ ঘণ্টাৰ ভিতৰত তেওঁলোককো বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে ন মই কাৰো নাম ক'ব খোজা নাই মই কাৰো নাম ক'ব খোজা নাই পাৰ্টীয়ে যদি সঁচাকৈ মই নিজৰ এতিয়ালৈকে মই পলিটিকেল এফেয়াৰ্ছ কমিটীৰ মেম্বাৰ গতিকে এজন পলিটিকেল এফেয়াৰ্চ কমিটীৰ মেম্বাৰক যদি ৰাজহুৱাকে সমালোচনা কৰে সেইটোতো অনুশাসন ভংগ পাৰ্টীৰ এজন ব্যাগম নেতা যিজন মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ তেখেতৰ ঘনিষ্ঠ কেইজনমানে সেই নেতাজনৰ ঘনিষ্ঠ কেইজনমানে এই কাম কৰি আছে নাই নাই মই সকলোকে শুভেচ্ছা জনাইছোঁ সকলোকে মই শুভেচ্ছা জনাইছোঁ আৰু আমি গান্ধীবাৰত বিশ্বাস কৰোঁ নেহৰুজীৰ আদৰ্শত বিশ্বাস কৰোঁ মৌলানা আজাদৰ আদৰ্শত বিশ্বাস কৰোঁ বৰপেটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিবলৈ এইবাৰ সাজু হৈছে দুলু আহমেদ দুলু আহমেদে নিৰ্বাচন খেলিব বৰপেটাত জাহাজৰ চিহ্ন নিৰ্বাচন খেলিবলৈ সাজু দুলু আহমেদ বৰপেটা সমষ্টিত নিৰ্বাচন খেলাৰ কথা ইয়াৰ পূৰ্বে প্ৰকাশ কৰি স্পষ্ট কৰি দিছিল যে তেওঁ নিৰ্বাচন খেলিবই দুলু আহমেদে ক'লে আঞ্চলিক শিবিৰৰ মাজত বিভাজন অনাৰ বাবে কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই বিৰোধী ঐক্যক সাংবাদ কৰিছে আঞ্চলিক দলসমূহ একলগ হ'লে কংগ্ৰেছ নি শেষ হ'ব বুলি ভয় কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বৰ লগতে ক'লে ভূপেন বৰাই বিৰোধী ঐক্য মঞ্চ সফল কৰাৰ চেষ্টা কৰিছিল কিন্তু কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই শেষ মুহূৰ্তলৈকে লুৰিণজ্যোতি গগৈক ব্যস্ত কৰি ৰাখি মাত্ৰ এটা চিটেই অজাপক এৰি দিলে কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বৰ বাবেই বিৰোধী ঐক্য মঞ্চত এতিয়া বিসম্বাদ আৰম্ভ হৈছে বিৰোধী ঐক্য মঞ্চৰ নামত নাটক এখন হ'ল আৰু কংগ্ৰেছৰ ওপৰত অসমত থকা এটা প্ৰবঞ্চ অসমত এটা প্ৰবঞ্চনাৰ গোচৰ ৰুজু হ'ব লাগে বুলিও মন্তব্য কৰিছে দুলু আহমেদে লগতে ক'লে বিজেপিৰ সমানে সমানে কংগ্ৰেছৰ সাম্প্ৰদায়িক দল বৰপেটাত এইবাৰ পূৰ্বতকৈ সংখ্যা গুৰু গুৰু ভোটাৰৰ সংখ্যা বাঢ়িছে আৰু আব্দুল খালেক বঞ্চিত হোৱাৰ মূল কাৰণো কংগ্ৰেছৰ দিল্লীৰ নেতৃত্বৰ কথাকে ক'লে দুলু আহমেদে আৰু ইফালে বৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছৰ বিৰুদ্ধে যুঁজত চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ কংগ্ৰেছে মনোৰঞ্জন তালুকদাৰক সেই আসনখন আচলতে এৰি দিব বা চি পি আই এমক এৰিব বুলি বহুখিনি কথা চলি আছিল চৰ্চা চলি আছিল তাৰ মাজতে কংগ্ৰেছে যিহেতু বৰপেটাত নিজাববীয়াকৈ প্ৰাৰ্থী দিলে তাৰ পিছতে সৰ্বশস্থ চি পি আই এম আৰু থানবান ইয়াৰে সৈতে বিৰোধী ঐক্য মঙলবাৰে সন্ধিয়া কংগ্ৰেছে দ্বিতীয়খন প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পিছতে থানবান হৈ গৈছে বিৰোধী ঐক্য বিৰোধী ঐক্যত যেন ঐক্য বুলিবলৈ এতিয়া একো বাকী নাই বৰপেটাত কংগ্ৰেছে প্ৰক্ষেপ কৰিছিল দীপ বায়নক বিপৰীতে প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে কেইবালানিও বৈঠকত অনুষ্ঠিতও হৈছিল বৈঠকত মিলিত হৈছিল বিৰোধী অক্ষ ডিব্ৰুগড় আৰু বৰপেটা সমষ্টি সতীৰ্থ দললৈ এৰি দিয়াৰ সিদ্ধান্ত হৈছিল বিৰোধী অক্ষৰ বৈঠকত কিন্তু তাৰ পাছতো কংগ্ৰেছে বৰপেটাত প্ৰাৰ্থী প্ৰক্ষেপ কৰাত ক্ষোভিত হৈ পৰিছে বাওঁপন্থী দল চি পি আই এম আৰু বৰপেটা সমষ্টিত চি পি আই এমৰ উদ্ধৱ বৰ্মন দুবাৰকৈ তাত পৰা নিৰ্বাচিত হৈছিলে বাবেই সমষ্টিটো দাবী কৰিছিল বাওঁপন্থী দলটোৱে কিন্তু বৰপেটাত চি পি আই এমৰ ভাল গণভিত্তি থকাৰ পাছতো কংগ্ৰেছে কৰা বঞ্চনাত ক্ষুব্ধ হৈ প্ৰাৰ্থী ঘোষণা কৰিছে ৰাজ্যিক নেতৃত্বই চি পি আই এমৰ আৰু বৰ্তমান সৰবু সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুক তা তেও নামটোৱা বৈছে সৰছাতু আছিল যে কংগ্ৰেছে তেওকৈ প্ৰক্ষেপ কৰিব সিপিআইমৰ ফালৰ পৰা বিৰোধী পক্ষৰ ফালৰ পৰা কিন্তু বৰপেটা সমষ্টিৰ প্ৰতি প্ৰক্ষেপ কৰি বৰপেটাত লোকসভা সমষ্টিৰ প্ৰাৰ্থী দীপ বাইনৰ প্ৰাৰ্থিত্ব প্ৰত্যাখ্যান কৰাৰ আহ্বান জনাයිছে আৰু সিপিআইমৰ ৰাজ্যিক নেতৃত্ব এই ধৰণে জনাයිছে আহ্বান আমি অসমৰ বাস্তৱ অৱস্থা চাই যদিও আমাৰ 3-4 সিটত খেলাৰ সামৰ্থ্য আছে কিন্তু আমি এখন চিটতে আমি কনচেনট্ৰেট কৰিছিলোঁ আৰু বৰপেটা লোকসভা চিটখন খেলিম বুলি আমি ঐক্যমঞ্চক জনাইছিলোঁ কিন্তু আজি শেহতীয়াভাৱে কংগ্ৰেছে যি প্ৰাৰ্থী তালিকা প্ৰকাশ কৰি দিলে তাত আমি স্তম্ভিত হৈছোঁ তেওঁলোকে তেৰখন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা কৈ পেলাই অসমত বিৰোধী ঐক্য মঞ্চক সমোলঞ্চন চাত কৰিলে টিকট ঘোষণাৰ পাছতে নগাঁৱত উপস্থিত বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ সমষ্টিত উপস্থিত হৈয়ে বিজেপি আৰু এ আই ডি এফৰ মিতিৰালিৰ কথা ক'লে প্ৰদ্যুৎ বৰদলৈ এ আই ডি এফৰ প্ৰাৰ্থী আমিনুল ইছলাম নগাঁও সমষ্টিত তৃতীয় স্থানত থাকি যাব বুলি ভৱিষ্যতবাণী প্ৰদ্যুৎ বৰদলৈ নগাঁৱত বিজেপিৰ সৈতে কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বিতা হ'লেও সমষ্টিত শেষ হাঁহি মাৰিব বুলি আত্মবিশ্বাসী প্ৰদ্যুৎ বৰদলৈ উল্লেখযোগ্য যে কালৰ সতীৰ্থ সুৰেশ বৰাৰ সৈতে এইবাৰ নগাঁৱত যুঁজত প্ৰদ্যুৎ বৰদলৈ আৰু কিছুদিন

আকৌ নিৰ্বাচনত অৱতীৰ্ণ হ'ম আমাৰ সন্মুখত বহুত প্ৰত্যাহ্বান আছে কাৰণ বিজেপি দলে তেওঁলোকৰ চৰকাৰ আছে তেওঁলোকৰ বাহুবল আছে তেওঁলোকৰ হাতত পুলিচ মিলিটেৰী আছে তেওঁলোকৰ তাত মেডিয়াও আছে বহুত ক্ষেত্ৰত আৰু তেওঁলোকে সকলো লৈ পেলাই বিভিন্ন ধৰণৰ অপপ্ৰচাৰ কৰিছে সমাজত বিভেদ হিংসা বিদ্বেষ আৰু বিভাজন বৈষম্য এইবিলাকৰ ৰাজনীতি কৰা তেওঁলোক সিদ্ধহস্ত কিন্তু তেওঁলোকৰ লগতে উদান দিছে এই ইউ ডি এফ নামৰ দলটোৱে সকলোৱে জানে যে ইউ ডি এফ যেনে কেতিয়াও নিৰ্বাচন জড়িত নোৱাৰে কিন্তু তেওঁলোকে নিৰ্বাচন অৱতীৰ্ণ হৈছে বা হব একমাত্ৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মই মোক পৰাজিত কৰিবৰ কাৰণে এই দুয়োটা দলেই বিজেপি যেনেকে উগ্ৰ সাম্প্ৰদায়িক দল যেনেকে তেওঁলোকে ধৰ্মৰ নামত আমাৰ সমাজক তেনেধৰণে তেওঁলোকে বিভাজন কৰিছে ইউ ডি এফ দলেও তেনেকে ধৰ্মৰ নামত একত্ৰিত কৰিবৰ কাৰণে এই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাতৰি আমি পাইছো তাৰ বিৰুদ্ধে দুয়োটা ক্ষেত্ৰতে ইউ ডি এফ আৰু বিজেপিৰ বিৰুদ্ধে আমি সংগ্ৰামত অৱতীৰ্ণ হওঁ মই সকলো আমাৰ কংগ্ৰেছ কৰ্মী আমাৰ পৰিয়ালৰ সকলোকে মই কৈছো যে আমি ঐক্যবদ্ধ হৈ সংগবদ্ধ হৈ এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগিব আৰু কংগ্ৰেছ দলৰ পতাকা আমি সকলোৱে একেলগে ধৰি পেলাই কংগ্ৰেছ দলৰ পতাকা আমি নগাঁৱত আকৌ পুনৰবাৰ আমি ইয়াক ৰোপণ কৰিবৰ কাৰণে আমি সকলোৱে সজোৰে কাম কৰিব লাগিব মঙলবাৰে কংগ্ৰেছে নগাঁৱৰ প্ৰাৰ্থী হিচাপে প্ৰদ্যুৎ বৰদলৈ নাম ঘোষণা কৰাৰ পিছতে আৰম্ভ হৈছে কংগ্ৰেছ বিজেপিৰ প্ৰাৰ্থী তথা একালৰ দুই সতীৰ্থৰ এই বাকযুদ্ধ আৰু বাকযুদ্ধ এইকেইটা দিন দেখা গৈছে বিভিন্নজনৰ মাজত প্ৰাৰ্থীসকলৰ মাজত আৰু এইবাৰ নগাঁৱৰ কথা যদি কওঁ বিজেপিৰ প্ৰাৰ্থীগৰাকীক কটাক্ষ কৰি সুৰেশ বৰাই বেলেগ স্কুলৰ পৰা অহা বুলি ক'লে বিজেপিৰ প্ৰাৰ্থীগৰাকীক অস্ত্ৰ সম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি অহা মানুহ বুলি ক'লে ৰাজনীতিত সেই বিড়ম্বনা তেওঁ দেখুৱাব নোৱাৰে আৰু লগতে ক'লে যে বিজেপিৰ ৰাজনীতিয়ে কংগ্ৰেছৰ একো ক্ষতি কৰিব নোৱাৰে বিপৰীতে প্ৰদ্যুৎ বৰদলৈক উত্তৰ দি সুৰেশ বৰাই আকৌ ক'লে একালৰ সতীৰ্থৰ সৈতে মোৰ যুঁজ হ'ব প্ৰদ্যুৎ বৰদলৈ মোৰ একালৰ জ্যেষ্ঠ নেতা তেখেতৰ বিৰুদ্ধে অধিষ্ঠান বিৰোধী ঢৌ আছে নগাঁৱত সুৰেশ বৰা বুলি ভোট নিদিয়ে ৰাইজে ৰাইজে ভোট দিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লগতে বৰদলৈক প্ৰত্যুত্তৰ দিও ক'লে যে প্ৰদ্যুৎ বৰদলৈ মই কোনখন স্কুলত পঢ়া বুলি ক'ব বিচাৰিছে স্পষ্ট কৰিব লাগে সুৰেশ বৰা ডাঙৰীয়াৰ কোনো সন্দেহ নাই এসময়ত কংগ্ৰেছ দলত আছিলে কিন্তু তেওঁ বেলেগ স্কুলৰ পৰা অহা মই বেলেগ স্কুলৰ পৰা অহা আমি হ'লেও একেবাৰে কাম কাজ কৰি আমাৰ একেবাৰে তলৰ পৰা অহা তেওঁতো অস্ত্ৰ সম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতি প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি পেলাই এসময়ত আধিপত্য বিস্তাৰ কৰি মানুহক দাবী ধমকি দি তেনেকুৱা ধৰণৰ কথা বুলি কয় তেওঁৰ কথা তেওঁ বেলেগ স্কুলৰ পৰা অহা অৱশ্যে এটা কথা ঠিক তেওঁ আহি পেলাই কংগ্ৰেছ দলতে যোগদান কৰিছিলে কিন্তু এতিয়া কিবা এটা কাৰণে তেওঁৰ হৃদয় পৰিৱৰ্তন হ'ল হয়তো সিফালৰ ঘাঁহ বেছি সেউজীয়া বুলি ভাবিলে ক্ষমতাত ক্ষমতাৰ সিফালে ক্ষমতাত আছে বুলি ভাবি পেলাই ক্ষমতাৰ প্ৰতি তেওঁ বেছি লোভ চাগে তেওঁ বাঢ়িছে সেইকাৰণে তেওঁ বিজেপি দলত যোগদান কৰিলে কিন্তু আজি ৰাজনীতিৰ সেইটো বিড়ম্বনা তেওঁ এতিয়া মোৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বী হ'ব আমি ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা আগবঢ়াম অসমৰ ৰাইজে সমষ্টিবাসীৰ ৰাইজে সেই সিদ্ধান্ত দিব নাই বৰদলৈ ডাঙৰীয়াক মানে ৱেলকাম কৰিছোঁ তেখেত আহক তেখেতে আমাৰ ভোট যুদ্ধত আমাৰ সন্মুখীন হওক আৰু আমাৰ যি যিটো নীতি আদৰ্শ তেওঁলোকৰ নীতি আদৰ্শ বেলেগ গতিকে আমাৰ আইডিঅ'লজিত আমি বিজেপি দলে খেলিম তেওঁলোকৰ আইড'লজিত তেওঁলোকে খেলিব আৰু আমাৰ যিটো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আজি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে যিটো ভিজন সেই ভিজন আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতকৰ যিটো ভিজন বা বিজেপি পাৰ্টীৰ যিটো আমাৰ ভিজন সেইটো ওচৰত আৰু তেওঁলোকৰ যে তিষ্টি থাকিব পাৰিব মই নাভাবোঁ গতিকে ইয়াত ইলেকশ্যন মই খেলি থকা নাই ইয়াত ইলেকশ্যন খেলি আছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই খেলি আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া খেলি আছে ইয়াত বিজেপিয়ে খেলি আছে পদুম ফুলে খেলি আছে মই মাত্ৰ নিমিত্ত গতিকে তেখেতসকলৰ যি গণবৃত্তি বা তেখেতসকলৰ যি ভাৰতবৰ্ষৰ প্ৰতি ত্যাগ সেই ক্ষেত্ৰত আৰু মই ভাবোঁ কংগ্ৰেছ দলে তিষ্টিব নোৱাৰিব একালৰ সতীৰ্থ একেলগে এতিয়া যুঁজ হ'ব নেকি নাই এইটোতো ভোট যুদ্ধটো হ'বই আৰু ভোটৰ যিটো মানে লগত যুঁজ অঁ নাই তেওঁ মোৰ যথেষ্ট মোৰ জ্যেষ্ঠ আছিলে তেখেত আৰু কিন্তু এতিয়া নীতিগত ভোট যুদ্ধ আৰু কিন্তু তেখেতে মানে স্কুলটো স্কুলেই তেখেতে কি স্কুল মিন কৰিছে মই নাজানো যদি মিনিংটো ভালকৈ কয় তেতিয়া মই তাৰ উত্তৰ দিম কিন্তু কথাটো হ'ল কি স্কুলৰ কথাটো নাই তেখেতে খালী মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্বকৰ্মা ডাঙৰীয়াৰ সন্মুখত কেনেকৈ যুদ্ধ কৰিব পাৰে সেইটো তেখেতে সাজু হোৱাটো ভাল আৰু দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশী ইফালে সাংসদ তথা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই কৰিলে তীৱ কটাক্ষ মাধৱ ৰাজবংশী জ্যেষ্ঠ ৰাজনীতিক পিছে এতিয়া চল্লিছ বছৰৰ পুৰণি ৰাজনীতি নচলে বুলিও বয়োজ্যেষ্ঠ ৰাজনীতিকগৰাকীক কটাক্ষ কৰিছে দিলীপ শইকীয়াই প্ৰাৰ্থীৰ অভাৱ হোৱা বাবে বয়োজ্যেষ্ঠ ৰাজনীতিক মাধৱ ৰাজবংশীকে কংগ্ৰেছে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা বুলিও দাবী কৰিছে দিলীপ শইকীয়াই তৎসত্বেও দৰং ওদালগুৰি সমষ্টিৰ যুঁজত জঁপিয়াই পৰিবলৈ সাজু হোৱা বুলি জনালে বৰ্তমানৰ সাংসদগৰাকীয়ে এতিয়া কথাটো হ'ল ফেক্টৰটো ৰাইজে মই তেওঁৰ ফেক্টৰ নহয় তেওঁ মোৰ ফেক্টৰ নহয় ফেক্টৰটো জনগণ ভোটাৰ ৰাইজ বাইছ লাখ ভোটাৰ গতিকে তেওঁ বহুত বয়োজ্যেষ্ঠ ৰাজনীতিক বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা হয়তো আছে কিন্তু বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা আৰু বৰ্তমান ৰাজনীতিৰ প্ৰেক্ষাপট সম্পূৰ্ণ সলনি হৈছে হয়তো তেওঁ সেইটো অনুভৱ কৰিব নোৱাৰে কাৰণ তেওঁৰ যিটো মাইণ্ডছেট সেই মাইণ্ডছেটটো আজিৰ পৰা চল্লিছ বছৰ পুৰণি মাইণ্ডছেট দুবাৰ সাংসদ হ'ল এবাৰ বিধায়ক হ'ল মই তেখেতলৈ শুভেচ্ছা দিছোঁ কিন্তু এতিয়াৰ যুগ সলনি হৈছে তেওঁ হয়তো যুগৰ লগত তেওঁ মিলিব খোজাও নাই আৰু মিলিবও নোৱাৰে এতিয়া যুগৰ লগত কাৰণ এইটো এটা বৰ ডাঙৰ মাইণ্ডছেট এইটো এটা ইউথ ফৰ্টি পাৰ্চ ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট ফৰ্টি ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট গতিকে এই যুৱ শক্তিয়ে অনাগত দিনত নিৰ্ণায়ক ভূমিকা ল'ব এতিয়া খোজকাঢ়িলেই নহ'ব এতিয়া স্পীড লাগিব স্কেল লাগিব স্কিল লাগিব আৰু উইল লাগিব হয়তো মই দেখোঁ চাৰিটাই তেওঁৰ গাত এটাও কিন্তু কোনো লক্ষণ তেওঁৰ গাত মই দেখিবলৈ পোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে এ আই ডি এফৰ চেঙা সমষ্টিৰ বিধায়ক আশ্ৰফুল হুছেইনে কংগ্ৰেছক কৰিলে তীব্ৰ সমালোচনা সমালোচনা কৰি ক'লে যে ধুবুৰীত ৰকিবুল হুছেইন ট্ৰেক্টৰ নহয় ধ ধুবুৰীত ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰি এ আই ডি এফৰ বাবে সহজ কৰি দিলে ধুবুৰীৰ যুঁজখন ৰকিবুল হুছেইনে দুবাৰকৈ হাৰিলে তেওঁ নিৰ্বাচনতো হাৰিবই আৰু নগাঁৱত প্ৰদ্যুৎ বৰদলৈ টিকট দিব নালাগে বুলি কৈছিল যদিও নগাঁৱত প্ৰদ্যুৎ বৰদলৈকে টিকট দিয়া হ'ল ৰকিবুল হুছেইনৰ নগাঁৱত গণভিত্তি নাই বাবে নগাঁৱত প্ৰদ্যুৎ বৰদলৈক টিকট দি ৰকিবুল হুছেইনক ধুবুৰীলৈ পঠিয়াইছে নগাঁৱতো আমি মিয়া মানুহক প্ৰাৰ্থিত্ব দিছোঁ বুলি ক'লে যিহেতু তাত প্ৰায় পঁষষ্ঠি শতাংশ সংখ্যালঘু মানুহ আছে আমাৰ প্ৰাৰ্থী জিকিবই বুলি দাবী কৰিছে এ আই ডি এফৰ বিধায়কগৰাকীয়ে কংগ্ৰেছে বৰপেটা সমষ্টিতো বিজেপিক ৱাক অ'ভাৰ দিলে বুলি ক'লে কংগ্ৰেছে তলে তলে বিজেপিৰ সৈতে বুজাপৰা কৰি আছে বুলি দাবী কৰিছে আশ্ৰফুল হুছেইনে এই আই ডি এফৰ বিধায়কজনে আৰু বৰপেটাৰ কংগ্ৰেছৰ প্ৰাৰ্থী দীপ বায়ন বৰপেটা চহৰৰ বাসিন্দা বুলি শুনিছেহে বুলি ক'লে কিন্তু বৰপেটাবাসীয়ে চিনি নাপায় লগতে

আমাৰ বাবে সেই যুঁজখন আৰু অধিক সহজ হৈছে আমি কাৰণে ৰকিবুল হুছেইন কোনো ফেক্টৰ নহয় আৰু ৰকিবুল হুছেইন টিকট লৈ দুবাৰকে হাৰিল যেন মোৰ লাগিল সেইটো নিৰ্বাচনৰ পিছতো হাৰিবই নগাঁও লোকসভা সমষ্টিত প্ৰদ্যুৎ বৰ্তলক টিকট দিব নালাগে তেওঁলোকৰ পাৰ্টিৰ মেটাৰ কিয় দিব লাগে কিয় নালাগে তেওঁলোকে জানিব কিন্তু প্ৰদ্যুৎ বৰ্তলক দিব নালাগে বুলি কোৱা ৰকিবুল হুছেইনে আহ পিছতো প্ৰদ্যুৎ বৰদলৈ টিকট পালে নগাঁও লোকসভা যেহেতু ইতিহাসের প্রথমবারৰ ভাবে মাইনৰিটি মানুহে জিকিব পৰা এটা সমষ্টি হৈছে এই ৰাজনৈতিক ইতিহাসত গতিকে কংগ্ৰেজে মেজৰিটিান কমিউনিটিৰ পৰা দিছে বিজেপিৰ দিছে গতিকে মাইনৰিটিৰ পৰা আমি এআইডিএফ দল দিছো আৰু আমি মিয়া জনগোষ্ঠীৰ অনুভৱত তাতে প্ৰতিনিধিত্ব কৰিবলৈ দিছো মিয়া মানুহক আমি টিকট দিছো গতিকে মিয়া মিয়া মানুহে আৰু নিৰ্দিষ্ট আৰু নিৰ্দিষ্টভাৱে আমাৰ এআইডিএফ দল জয় কৰাব কংগ্ৰেজে বৰপেটা সমষ্টিটো বিজি বিজেপিৰ কৰিলে নেকি মই ৰাজনৈতিক ভাৱে বৰপেটা জিলাত আজি দহটা আঠটা বছৰে লাগি আছো আৰু এই এলেকাত এই দিব্যায়ন মূলা মানুহজনক মই না মই জিন্দগীত নাম শুনিছো না ক'ৰবাত দেখিছো না চিনি পাওঁ ইয়াতকেটো বহুত ষ্ট্ৰং পাৰ্থী চি পি আই এমৰ ইউ ডি এফৰ মানুহখিনি অকণমান অসুবিধা শক্তিশালী কৰাটো আমাৰ কাৰণে কিন্তু আমিতো চি পি এমক থাকিলেতো আমি বিবেচনা কৰাটো আমাৰ সহজ হল হেতেন এতিয়া আমিতো তিনিখন চিটক লৈ যুঁজ কৰি আছো আমি ধুবুৰী নগাওঁ আৰু কৰিমগঞ্জ

এটা ভাল স্থিতি আছে জনসাধাৰণে আমাৰ প্ৰতিনিধিসকলক ভাল পায় আমাৰ দলৰ কৰ্মীসকলক ভাল পায় আৰু গতিকে আমি তাত মই ভাবোঁ জনসাধাৰণে ইচ্ছাই সকলো আমি নিজে ভাবি থাকিলেও নহ'ব জনসাধাৰণে ভাবিব লাগিব আৰু জনসাধাৰণে এই কথা ভাবিছে যে আমাৰ কৰ্মীসকলে আমাৰ বিধায়কসকলে আমাৰ যিসকল নেতৃস্থানীয় ব্যক্তি আছে সকলোৱে জনসাধাৰণৰ লগত সদায় আছে আমি ক্ষমতা পোৱাৰ পিছতো আমি বেলেগ ঠাইলৈ যোৱা নাই আমি ক্ষমতা পোৱাৰ পিছতো আমি জনসাধাৰণৰ লগত কোনো ধৰণৰ সম্পৰ্ক বিচ্ছিন্ন কৰা নাই যিকোনো মুহূৰ্তত যিকোনো সময়ত আমি জনসাধাৰণৰ লগত আছোঁ গতিকে মই ভাবোঁ ইয়াতকৈ আৰু সুখৰ কথা একো থাকিব নোৱাৰে মই বাহিৰৰ পৰা বহুত কথা সৈতে সমালোচনা হ'ব পাৰে কিন্তু ভাৰতীয় দলৰ ভাৰতীয় জনতা পাৰ্টীৰ নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্ট দলৰ নেতৃত্ব জনসাধাৰণৰ লগত বিভিন্ন প্ৰকাৰে জড়িত হৈ আছে তেওঁ কেতিয়াবা চাহ বাগিচা গৈ পাইছে নাই সুধিবচোন মডেল স্কুল দেখিছে নাই তেওঁক সুধিবচোন তেওঁ চাহ বাগিচাৰ শ্ৰমিকৰ দৰমহা বাঢ়িছে নাই তেওঁক সুধিবচোন বাগিচা অঞ্চলত যিটো জল জীৱন মিছনৰ পানী পাইপ গৈছেনে নাই সুধিবচোন তেওঁক সুধিব যে এই কেন্দ্ৰতে এম্বুলেঞ্চ দিলে নাই সুধিবচোন তেওঁক চাহ বাগিচাৰ মানুহৰ যি অৱস্থা তেওঁলোকৰ কাৰণেতো হ'ল মই তেওঁলোকক কাউণ্টাৰ কৰিব নোখোজো যিকোনো কংগ্ৰেছ প্ৰাৰ্থীকে মই অনুৰোধ জনাম বিৰোধী পাৰ্টী যিসকল ভাৰতীয় জনতা পাৰ্টী আমাৰ মিত্ৰজোঁটৰ বিৰোধী পাৰ্টী আছে তেওঁলোকক সুধিব লাগে তেওঁ অকল চাহ জনজাতিৰ কথা কিয় কয় সকলো মানুহৰ দেখোন উন্নতি তেওঁ দেখি আছে তেওঁ যি ৰাষ্টাপত হৈ গৈছে তেওঁ যিটো সমষ্টি যোৱা আজীৰ্ণ সমষ্টি থৈ আহিছে সেই সমষ্টিৰ কথা তেওঁকে সুধি দিব লাগিব আমাক সুধিলাম নাই কেছ ফাইল কৰিব লাগে সংবিধান উলংঘন আপোনালোকৰ আগত ক'লে কিটো হ'ব সংবিধান উলংঘা কৰাটো ইমান সহজ কথা নেকি সংবিধান এনেকুৱা বস্তু নেকি যে পাতটো ফালি পেলাই বেলেগ পাত লগাই দিব পাৰি সকলো বস্তু সংসদৰ ওপৰত তেওঁ বিশ্বাস আছেনে নাই যি সংসদে আইন সলনি কৰে যি আইনসদে সংসদে আইন সংশোধন কৰে যি সংসদে আইন নতুনকৈ সংযোজন কৰে সেই সংসদকে যদি বিশ্বাস নকৰে তেওঁ সংসদীয় ৰাজনীতিত আছে কিয় আহিছে কিয় গতিকে এইবিলাক অৰ্থনীতি কথা ক'ব নালাগে ৰাজনৈতিক দলৰ মানুহে ৰাজনীতি ভাল ধৰণে কথা পাতিব লাগে আৰু সংবিধান উলংঘা কৰা কথাটো ইমান সহজ কথা নেকি ভাৰতবৰ্ষত তাৰ কাৰণে যদি উলংঘা কৰিছে তাৰ কাৰণে তেওঁলোকে ডেফিনেটলি ছুপ্ৰিম ক'ৰ্ট আছে বিভিন্ন ধৰণৰ ব্যৱস্থা আছে জনসাধাৰণৰ ওচৰত লৈ যাওক আৰু তেওঁ সংবিধান শব্দটো জানে নাই সুধি চাব আৰু মঙলবাৰে গুৱাহাটী লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ টিকট লাভ কৰাৰ পিছতে আজি পুৱাৰ ভাগত কামাখ্যা মন্দিৰত উপস্থিত হৈ আশীষ ল'লে দেৱীৰ মীৰাবৰ ঠাকুৰে মা কামাখ্যাৰ আশীষ লৈ গুৱাহাটী সমষ্টিক কংগ্ৰেছৰ জয় নিশ্চিত বুলি দাবী কৰিছে মীৰা বৰঠাকুৰে আৰু কেৱল গুৱাহাটী সমষ্টিয়েই নহয় কংগ্ৰেছে অসমত দেশৰ পৰা বাৰখন আসন পাব বুলি দাবী কৰিছে মীৰাবৰ ঠাকুৰে গুৱাহাটী লোকসভা সমষ্টিত মীৰা বৰঠাকুৰৰ নাম যেতিয়া ঘোষণা হ'ল আৰু আজি পুৱাই সেইগৰাকী কংগ্ৰেছ নেত্ৰী লোকসভাৰ প্ৰাৰ্থী আহি কামাখ্যা মন্দিৰত আহি উপস্থিত হৈ আশীৰ্বাদ ল'বৰ কাৰণে আহিছে আৰু এই মুহূৰ্তত মোৰ লগত মীৰা বৰঠাকুৰ আছে বাইদেউ আপুনি কালিৰ দিনটোত যিহেতু আপোনাৰ নামটো ঘোষণা কৰিছে আজি পুৱাই আপুনি কামাখ্যা মন্দিৰলৈ আহিছে আৰু আপুনি বিভিন্নজনক লগ ধৰিছে কেনেধৰণে আপুনি আজিৰ পৰা আৰম্ভ কৰিব চাওক মই সদায় বিচনা শুৱাপাতিৰ পৰা উঠিয়েই মই ভগৱানৰ নামত মা কামাখ্যা দুৰ্গা দেৱীৰ নামত স্মৰণ কৰি পেলাই ওলাই যাওঁ আজি ইয়াতেই মই আশীষ লৈছোঁ যে মা কামাখ্যা শক্তি দিয়ক আপোচবিহীনভাৱে অসমৰ সম জ্বলন্ত সমস্যাবিলাকক যাতে সংসদত উখাপন কৰিব পাৰোঁ তাৰ কাৰণে আশীষ বিচাৰিছোঁ ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ গতিকে মোৰ আপুনি দেখিছে লগত আমাৰ প্ৰাক্তন মন্ত্ৰী আমাৰ উপসভানেত্ৰী প্ৰণতি ফুকন ডাঙৰীয়ানী একেবাৰে আজি এক মাহৰ পৰা আমি গলিয়ে গলিয়ে বাছে ঘাটে আমি ৰাইজৰ মাজত প্ৰচাৰ চলাই ঘূৰি আছোঁ গতিকে মা কামাখ্যাই শক্তি দিব শাৰীৰিকভাৱে যাতে আমাক সুস্থ কৰি ৰাখে আমি যাতে এঘৰি যুঁজিব পাৰোঁ তাৰে আশীষ লৈছোঁ গতিকে বাকী পৰ্যায়ক্ৰমে দুগৰাকী মহিলা কেণ্ডিডেট দুয়োগৰাকীয়ে সমত আমাৰ যথেষ্ট প্ৰভাৱ আছে গুৱাহাটীত যিহেতু আপুনি পূৰ্বতে তেওঁৰ লগত একেলগে আছিল কেনেধৰণৰ প্ৰত্যাহ্বান মই শুভেচ্ছা দিছোঁ বিজুলী কলিতালেও মোৰ শুভেচ্ছা আছে গতিকে ভাল হওক চবৰে ভাল হওক মই যুঁজিম বিৰোধী পক্ষ মই যুঁজি দখল কৰাত আমি অংশীদাৰিত্ব আৰু দেখা পোৱা গৈছে যে বিজেপিয়ে এটা কংগ্ৰেছৰ বিৰুদ্ধে এটা কথা কৈছে যে আপোনালোকে যি ধৰণে আচলতে বিৰোধী ঐক্য গঠন কৰিছিল পিযু হাজৰিকাই কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে বিৰোধী ঐক্য আচলতে নামতহে হৈ আছে কি কব চাওক তেওঁলোকৰ মাজত ঐক্য কত আছে তেওঁলোকৰ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ডাঙৰীয়াৰ মাজত যে এখন বিৰাট অন্ধক্য় আছে সেই কথাটো আপোনালোকে দেখিছেনে নাই আমাক কটাক্ষ কৰিব নালাগে এতিয়াতো মই শুনিছোঁ পিজু হাজৰিকা আৰু হিমন্ত বিশ্ব শৰ্মা দুইজনৰ মাজতো অনৈক্য হৈছে গতিকে বেলেগৰ কথা ক'ব নালাগে নিজৰ মাজত আজি পুৰণা কৰ্মীসকলক যে তেওঁলোকে ৰাম ঠকন দিলে সেইবিলাক যে আজি আজিৰ তাৰিখত ৰামেশ্বৰ তেলী ডাঙৰীয়াই কৈছে বিজেপি নমস্কাৰ বুলি কৈছে আজিৰ তাৰিখত অশোক শৰ্মা ডাঙৰীয়াই কি কথা কৈছে গতিকে এই কথাবিলাকো লক্ষ্য কৰিব লাগিব কিন্তু আজি মই মন্দিৰৰ পৰা যাত্ৰা আৰম্ভ কৰিম পজিটিভ এটা মন লৈ পেলাই আৰম্ভ কৰিম মোৰ ভিজনটো বিজেপিক গালি পৰা ভিজন নহয় আমাৰ ভিজনটো হ'ব যে আমি কি কৰিম আমি কি সমস্যাখিনি কেনেকৈ দাঙি লৈ যাম অসমৰ জ্বলন্ত সমস্যা জাতি মাটি ভেটি ভাষা এই গোটেইখিনি সুৰক্ষা কৰিবৰ ক্ষেত্ৰত সংবিধানখন ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি কেনেকুৱা পাৰফৰ্মেঞ্চ দিম তাৰ কাৰণে আমি মানসিকভাৱে আমি প্ৰস্তুত হৈছোঁ গতিকে পৰ্যায়ক্ৰমে আমি আগবাঢ়ি গৈ থাকিম আজি মই এটাই তৃণমূলৰ কৰ্মীসকলক অনুৰোধ জনাইছোঁ দলৰ নেতাকৰ্মীসকলোকে অসমৰ ৰাইজক গুৱাহাটীবাসী ৰাইজক মই আহ্বান জনাইছোঁ যে বৰ্তমান গণতন্ত্ৰৰ যিটো প্ৰত্যাহ্বান সংবিধানখন যিটো ক্ৰাইচিছত পৰিছে তাৰ উৰ্ধত ৰাজনৈতিকভাৱে আপোনালোকে আমাক এইবাৰ যাতে দিল্লীৰ মচনদত আমাক দখল কৰাৰ এটা প্ৰয়াস আপোনালোকে মানে সুবিধা দিয়ে তাৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু মোৰ বিশ্বাস সংবিধান সুৰক্ষাৰ স্বাৰ্থত এইবাৰ ভাৰতবৰ্ষৰ জনগণে কেৱল গুৱাহাটীতে নহয় গোটেই ভাৰতবৰ্ষতে মোদী বিৰোধী মতদান প্ৰদান কৰিব গুৱাহাটীত বিভিন্ন ধৰণৰ সমস্যা আছে ইয়াৰ আগৰ যিগৰাকী এম পি আছিল তেখেতেও বিজেপিৰে আছিল কিন্তু গুৱাহাটীৰ সমস্যা কিছুমান সমস্যা হৈ থাকে আপুনি এই ক্ষেত্ৰত কেনেকুৱা বিজেপিয়ে সমস্যা সমাধান কৰিব পৰা কেণ্ডিডেট নিদিয়ে তেওঁলোকক হাততালি মৰা কেণ্ডিডেট লাগে ৰিপৰ্ট কাৰ্ড দিব নোৱাৰা কাৰণে কেণ্ডিডেটবিলাক বদলাই দিয়ে গতিকে ৰিপৰ্ট কাৰ্ড ৰাইজে বিচাৰিব লাগে যে যোৱা সময়খিনিত সাংসদগৰাকীয়ে কি কাম কৰিলে এই কামটোৰো ৰিপৰ্ট কাৰ্ড ৰাইজে বিচৰাটো উচিত বুলি মই ভাবোঁ নিশ্চয় ধন্যবাদ আৰু এয়া আছিল মীৰা বৰঠাকুৰ আৰু যিহেতু আজি পুৱাই এইগৰাকী কংগ্ৰেছ লোকসভা গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী তেওঁ আহি মাৰ আশীৰ্বাদ লৈছে আৰু তেওঁ এইবাৰ এটা কথা দাবী কৰিছে যে এইবাৰ টেন প্লাছ আসন কংগ্ৰেছে দখল কৰিব আৰু এই ক্ষেত্ৰত এগৰাকী নেত্ৰীগৰাকী এই দাবী আচলতে সময়ত কেনেধৰণে সেয়া হয় সেয়া যথেষ্ট লক্ষণীয় হৈ পৰিব আৰু প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে ডিব্ৰুগড় লোকসভাৰ নিৰ্বাচনী প্ৰচাৰ তীৱতৰ কৰি তুলিছে সৰ্বানন্দ সোণোৱালে বুধবাৰে তিনিচুকীয়াত কেইবাখনো নিৰ্বাচনী সভাত ভাগ লয় সৰ্বানন্দ সোণোৱালে তিনিচুকীয়াত উপস্থিত হোৱাৰ লগে লগে দলীয় কৰ্মকৰ্তাসকলে বাইক ৰেলীৰে আদৰণি জনালে সৰ্বানন্দ সোণোৱালক তিনিচুকীয়াৰ পিছত ডিগবৈ আৰু মাৰ্ঘেৰিটা বিধানসভা সমষ্টিটোৰ কেইবাখনো সভাত অংশগ্ৰহণ সৰ্বানন্দ সোণোৱালৰ সকলোবাদ বিচাৰিছো যাতে সেই অভাজনক সকলোৱে মৰম চেনেহ আৰ্শীৰ্বাদ আৰু সহযোগিতা আগবঢ়ায় আৰু আজি আমাৰ তিনিচুকীয়াৰ মৰমৰ বিধায়ক তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াৰ লগতে জ্যেষ্ঠ নেতাসকলৰ সৈতে সঞ্জয় কিষাণ ডাঙৰীয়া আমন্ত্ৰণ ৰক্ষা কৰি তেখেতে ঘৰলৈ আহিলোঁ পুৱাৰ তেখেতে ভালকৈ চাহ জলপান খোৱালে মই সঞ্জয় কিষাণ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ মোৰ কাৰ্যকৰ্তা সতীৰ্থসকলকো ধন্যবাদ জনাইছোঁ আৰু সাংবাদিক বন্ধুসকল আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ এটা কথা না এতিয়ালৈকে বিৰোধী প্ৰাৰ্থীৰ তালিকা থিৰাং তেখেতসকলে কৰিব পৰা নাই নহয়নে গতিকে তেখেতসকলে আনুষ্ঠানিকভাৱে ঘোষণা কৰক তাৰপিছত পৰৱৰ্তী সময়ত মই ক'ম